অসম প্ৰদেশ কংগ্ৰেছত অব্যাহত আছে খহনীয়া আজি কিৰবখন পিনিব দুই জ্যেষ্ঠ কংগ্ৰেছ নেতাই হাত এৰি পদুমলৈ অনিল ৰাজা আৰু পংকজ বৰবৰা আজি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব অনিল ৰাজা আৰু পংকজ বৰবৰাই ৰকিবুল হোসেনৰ সৈতে মুকলি সংঘাত আছিল অনিল ৰাজাৰ পূব গুৱাহাটী সমষ্টিৰ পৰা টিকট বিচাৰিছিল পংকজ বৰবৰাই দুয়োগৰাকী কংগ্ৰেছ নেতাই সভাপতি ভৱেশ কলিতাৰ হাতেৰে পিন্ধিব গেৰুৱা বহন পাঁচ দিন পূৰ্বে কংগ্ৰেছ এৰিছিল জুৰি শৰ্মা বৰদলৈয়ে তেওঁ হয়তো আজি যোগদান কৰিব প্ৰবীৰ কলিতায়ো বিজেপিত যোগদান কৰিব এনেধৰণে চৰ্চাসমূহ চলি আছে কিন্তু ইতিমধ্যেই যিখিনি সম্পূৰ্ণ তথ্য আমি লাভ কৰিছোঁ সেই তথ্য অনুসৰি পংকজ বৰবৰা আৰু অনিল ৰাজাই আজিয়েই বিজেপিত যোগদান কৰিব হাত এৰি পদুমলৈ আহিব তেওঁলোক দলীয় অসন্তুষ্টি আছে তেওঁলোকৰ নিজৰ নেতাৰ প্ৰতি অসন্তুষ্টি আছে দলীয় টিকট নোপোৱাৰ অসন্তুষ্টি আছে অসন্তুষ্টি আৰু ক্ষোভৰ ফলতে তেওঁলোকে কংগ্ৰেছ দল ত্যাগ কৰিব লংকাৰ উদালিৰ চিকিৎসক নিগ্ৰহৰ ঘটনাৰে চৰ্চিত ডাক্তৰ হিউজ সেনাপতি বৰ্তমান নগাঁৱৰ এখন চিকিৎসালয়ত কৰ্মৰত কৰ্মজীৱনৰ পাতনিতেই এক অবাঞ্চিত ঘটনাৰ সন্মুখীন হৈছিল ডাক্তৰ হিউজ সেনাপতি এদল উন্মাদ লোকৰ হাতত প্ৰহৃত হোৱা ঘটনা সমগ্ৰ ৰাজ্যজুৰি হৈছিল প্ৰতিবাদ কিন্তু ডাক্তৰ হিউজ সেনাপতিয়ে সেই অবাঞ্চিত ঘটনা পাহৰি ডেৰ মাহৰ অন্তত আৰম্ভ কৰিছে নতুন কৰ্মজীৱন প্ৰায় এমাহজোৰা চিকিৎসাৰ অন্তত চিকিৎসালয়ৰ পৰা শাৰীৰিকভাৱে সুস্থ হৈ আহি ডাক্তৰ হিউজ সেনাপতিয়ে নগাঁও জিলাৰ বেবেজিয়াৰ সমীপৰ পূব হাতীচুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত চিকিৎসা বিষয়াৰূপে দায়িত্ব গ্ৰহণ কৰিছে এই অবাঞ্চিত ঘটনাৰ সাক্ষী হৈও নিজৰ কৰ্তব্যনিষ্ঠা আৰু ৰাইজৰ প্ৰতি থকা সেৱাৰ মনোভাৱৰ বাবেই পুনৰ চিকিৎসা সেৱাৰ দৰে পবিত্ৰ কৰ্মত জড়িত হৈ পৰিছে ডাক্তৰ হিউজ সেনাপতি উল্লেখযোগ্য যে সুদীৰ্ঘ দিন ধৰি এই স্বাস্থ্যকেন্দ্ৰটো চিকিৎসক অবিহনে চলি থকাৰ পিছত এগৰাকী ফাৰ্মাচিষ্টে সতীৰ্থসকলৰ সহযোগত অঞ্চলটোত অশেষ কষ্টৰে চিকিৎসা সেৱা আগবঢ়াই গৈছিল যদিও চিকিৎসকৰ অনুপস্থিতিত সাধাৰণ ৰাইজ বহু সমস্যাত পৰিছিল এতিয়া সেউজ সেনাপতিৰ দৰে এগৰাকী চিকিৎসক লাভ কৰাত বৃহত্তৰ গ্ৰামাঞ্চলটোৰ ৰাইজ আনন্দিত হৈছে নগাঁও জিলাৰ দক্ষিণপাত বালিগাঁৱৰ ডাক্তৰ সেউজ সেনাপতি এতিয়া নিতৌ আহি হাতীচুঙৰ এই চিকিৎসালয়খনলৈ তেওঁ অহা যোৱা কৰি হ'লেও চিকিৎসা সেৱা চলাই গৈছে এগৰাকী যোগাত্মক চিন্তাধাৰাৰ চিকিৎসক চিকিৎসালয়খনত নিয়োজিত হোৱাত উৎফুল্লিত হৈ পৰিছে বৃহত্তৰ অঞ্চলবাসীৰ লগতে চিকিৎসালয়খনৰ কৰ্মচাৰীসকল ডাক্তৰ সেনাপতিৰ আগমনৰ খবৰ পাই তেখেতৰ খবৰ লোৱাৰ লগতে নিজৰো চিকিৎসাৰ বাবে ওলাই আহিছে অঞ্চলটোৰ ৰাইজ যাৰ বাবে ডাক্তৰ সেনাপতিয়ে নতুন উদ্যমেৰে আৰম্ভ কৰিছে কৰ্মজীৱন আহি নতুনকৈ ইয়াতে বতদৰাৰ পূব হাতীচুঙত মিনি পি এইচ চিত যোগদান কৰিছোঁ প্ৰায় এক ডেৰ মাহৰ পিছত এনেকৈ চিকিৎসা সেৱা আগবঢ়াবলৈ পাই মোৰ ভাল লাগিছে আহিছে ৰোগী চাইছোঁ মই তেওঁলোকে আহি নিজৰ ৰোগৰ কথা মোক দেখুৱাৰ লগতে মোৰ নিজৰ স্বাস্থ্যৰ বুজ লৈ যায় ভাল লাগিছে আৰু ইয়াৰ পৰিৱেশটোও ভাল লাগিছে মই তেখেতক এইটো কাৰণে ধন্যবাদ জনাওঁ তেখেতে যে এখন খুব সুন্দৰ ঠাইত যে তেখেতে কৰ্মজীৱনৰ আৰম্ভণি আকৌ কৰিবলৈ যে প্ৰতিজ্ঞাবদ্ধ হৈছে সেইকাৰণে মই তেখেতক ধন্যবাদ জনাওঁ